নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে দুৰণীয়া টিভি। আজি মচন্দৰি পাতত দিম বুলি ভাবিছোঁ। খুব ভাল লাগে মচন্দৰি পাতত দি খাই। বিলাহীৰ লগত পাতত দিম। ছিঙি লৈছোঁ মচন্দৰিখিনি। মচন্দৰি পেটৰ কাৰণে বৰ এটা ভাল বস্তু। পেটৰ অসুখ চসুখ হ'লে মচন্দৰি খালে আৰাম পোৱা যায়। মচন্দৰি পাতত দি খাই ভাল লাগে। তাৰপাছত মাছৰ লগতো মই এটা মচন্দৰি ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে যদি চোৱা নাই চাই ল'ব। মই তলত ভিডিঅ'টো তলত লিংক দি দিম আৰু কাৰ্ডতো ওলাই যাব, চাই ল'ব। পাতত দিবলৈ ভীমকলৰ কলপাত কাটি পিনে কেইডালমান কোমলীয়া কলপাত হয় ৰ'দত লেৰাই ল'লোঁ, শুকুৱাই ল'লোঁ মানে। তাৰপাছত এনেকৈ দি ল'ম দুইখন কলপাত, মানে দুখন হ'লে ডাঠ হয়, তেতিয়া ভাল হয়। যদি ৰ'দত নিদিয়ে গেছত বা জুইত অলপমান সেকি ল'লেও হ'ব। সেকি ল'লে মানে নেফাটে কলপাতকেইখন, সেইকাৰণে সেকি লৈছোঁ। এতিয়া ইয়াত মচন্দৰিখিনি দি দিম। তাৰপাছত এতিয়া ইয়াত বিলাহী, ইয়াক এটা জলকীয়া, কেঁচা জলকীয়া পাবলৈ নাই বন্ধ কেওফালে, শুকান জলকীয়াকে পানীত তিয়াই থৈ অলপমান দৈ দি দিছোঁ। পানীত তিয়াই থৈছিলোঁ গোটেইকেইটা দি টিপটপ এইকেইটা। এতিয়া অলপমান ৰচুন কেইফুটামান থেতেলিয়াই লৈছিলোঁ, দি দিছোঁ। ইয়াত ধুনীয়া গোন্ধ আহিব। আৰু নিমখ দি দিছোঁ। তাৰপাছত এতিয়া এইখিনি ভালকৈ বান্ধি ল'ম, দুইফালে এনেকৈ কৰি ল'ম, কৰি লওঁ। ধুনীয়াকৈ মেৰিয়াই দিম। ইয়াত দেখিছে ধুনীয়াকৈ এটা টোপোলা হৈ গৈছে। এতিয়া কলপাতৰ ৰছীয়ে বান্ধি ল'ম। ডাঠকৈ গাঁঠি দিব নালাগে, টাইটকৈ গাঁঠি দিব নালাগে, এনেই গাঁঠি এটা মাৰি দিলেই হ'ব। এতিয়া এই টোপোলাটো টাৱা এখন লৈ লৈছোঁ। টাৱাখনত দি ঢাকন এখন মাৰি দুইফালে 5-10 মিনিট, 10 মিনিট এটা এটা চাইডে সিজাম। 10 মিনিটমান পাছত মচন্দৰিখিনি লুটিয়াই দিওঁ। এটা চাইডে এনেকুৱা হৈছে, সিজিছে। টোপোলাটো ডাঙৰ আছিলে, কম হৈ গ'ল। আৰু গেছৰ ফ্লেমটো বনাওঁতে মিডিয়ামত থ'ব, নহ'লে দেই যাব পাতখিলা। আৰু জুইত যদি বনাই আঙঠাৰ মাজত ভৰাই দিব, ধুনীয়াকৈ জুইটো বনাব পাৰি। অলপ পাছত হৈ গৈছে মচন্দৰি পাতত দিয়া। দেখিছে ইমান ধুনীয়া হৈছে দেখিবলৈ, যিমানে ধুনীয়া হৈছে দেখিবলৈ সিমানে খাবলৈ ভাল লগা হয়। ধুনীয়া গোন্ধ এটা ওলাই আহিছে। এয়া চক মচন্দৰি পাতত দিয়া। আৰু জলকীয়াকেইটাও ধুনীয়াকৈ কোমল হৈ গ'ল, এই পিটিকিবলৈ ভাল হ'ব। এইকেইটা পিটিকি পিনে এইখিনি এতিয়া পিটিকি পিনে ভাতৰ লগত গৰমে গৰমে খা খাওঁ। নেৰিব ভাত খাবলৈ, সদায় সদায় সোমাই যাব পেটলৈ ভাত। তো ধন্যবাদ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব।